দেছলা নহয় দেছলা নহয় হাত ছাত পুরিব কেনে ভাকে মই জলাও দে আই ডু আকু নহয় নহয় মাহি অ আচ্ছা মাহি আমার মাথার চুলি কবে কুরাবো মাথার চুল তোর আকা মুরর চুলি কেলে খড়াবো লাগে আমি জিজিনা হনে আগে ঘরটুত গৈছিলু হেদিনা হনে আমার মাথার চুল খুরাই দিছিলে কিয় सरसीकाल सरदार जी सरसीकाल मैडम जी की गल है चंगा है बोलिए आप लोगों के लिए मैं क्या सेवा कर सकता हूँ अरे गौतम की हो ऑफिस ऑफिस तो आनी उठा जैसे ऑफिस शिफ्ट क्यों ये भगवान ये जो निकी को से एक बुझी पाना अरे डायलॉग तो एक कंदून तो अलग बेसी होल निकी মিসেস বরানি কার বলে বাচ্চা আছে আমা একেটলে কিন্তু মুখত যে খঙর ভাব আহ কাজি একে ফুডাই নেও কোন বালি না জানো এরে সেটু অবশ্য হয় কিন্তু আজি তো আউ নেও নেরিব এনেকুয়া ধরনর থার্ড ক্লাস মানুহক এরা তো উচিত না বারু ঘটনাটোর হাইলাইট অলপ কক্সুন কালি মায়ে একেট কোলে মায়ে কোলে মানে মানে কথা হল কি আমি মানুহবিলাকে এজনী মাৰ পৰাই জন্ম হওঁ কিন্তু বিয়াৰ পিছত দুজনী মা হৈ যায় এতিয়া মোৰ প্ৰশ্নটো হ'ল কোনজনী মা আপোনাৰ মা নে বৰাৰ মা কি কথা কয় হে একেটো মাকক মই পাত্তাই নিদিওঁ মানুহ বুলি গণ্যই নকওঁ মোৰ মা আচ্ছা আপোনাৰ মাক বৰাই কি কৰিলে একেতে ৰাতিপুৱা বজাৰলৈ যাওঁতে একেটক মায়ে ফোন কৰি ক'লে দুটা নেমু পাঁচটা আলু ছটা পিঁয়াজ আৰু চাৰিটা কেঁচা জলকীয়া নি মা ঘৰত দি থৈ আহিবলৈ ক'লে আপুনি মোক কিমান ডাঙৰ দুখ কৰিলে আপুনি জানে মায়ে যে তেখেতক চাৰিটা জলকীয়া নিবলৈ কৈছিল তেওঁ কেইটা জলকীয়া নিলে আপুনি জানে কেইটা দুটা তাৰপিছত তাৰপিছত আৰু কি মায়ে মোক লগে লগে ফোন কৰি কলে আপুনি চিন্তা কৰিব নালাগে এই বৰাইও নহয় কিছুমান নকৰিবলগীয়া কাম কৰি ফুৰে শুনক মই বৰাক পালে ঘৰলৈ পঠিয়াই দিম আপুনি এতিয়া ভিতৰলৈ যাওক নেযাওঁ মই ভিতৰলৈ তেখেত অহা পাছত মা ওচৰত নি ক্ষমা নুখুজোৱালৈকে মই নাযাওঁ তেনেহলে মই যাওঁ যাওক মই আপোনাক ৰখাই থৈছো নেকি সেইটো হয় কথা ক'বলৈ আহিছে দি আছো নহয় আহক এইটো কাকতি অ হি নহয় আমাৰ এওঁ কি ক'লে আরে এও কি কলে বাদ দিয়ক কি করিব সেইটো খুদ চাওকচোন বাৰু এই সৰু কথাটোতে এও মা চামুণ্ডাৰ মূৰ্তি ধৰিব লাগে নে আৰু এই শাহু বুঢ়ী কথাটো এও কিয় ক'ব লাগে শাহু বুঢ়ে জীয়েকবোৰক কথাবোৰ নকয় নহয় কথাবোৰ লগাই অৱশ্যে সকলো শাহু তেনে নহয় বাৰু মই কি কৰোঁ কাকুতি মোৰ মতে এনেকৈ লুকাই থাকি সময় নষ্ট কৰাতকৈ যিমান সোনকালে পাৰে চাৰেণ্ডাৰ কৰি মূল খুটিলৈ আহি শাহু আৰু পৰিবাৰৰ লগত আলোচনাত মিলিত হওক অৱশ্যে যুগ যুগ ধৰি এনে আলোচনা কৰি থাকিলেও ইয়াৰ একো ৰিজাল্ট নোলায় হেৰি বয়স হৈছে আলোচনা কৰি গৈ থাকক আৰু তাকেইতো হেৰি কাকতি আপুনি মধ্যস্থতা কৰিব নোৱাৰেনে মোক পাগলা কুত্তাই কামোৰা নাইতো মিছেছ বৰানি হয় বৰাদেৱে আমাৰ এই পদূলি জোপোহাৰ আঁৰতে লুকাই আছে হয় ধৰি লৈ যাওক সি চাকৰিটো গ'ল নহয়নে হে প্ৰভু চাকৰি নাথাকিলে আমি এতিয়া চলিম কেনেকে বাৰু হেৰি আপুনি কি কৰিলে কওক যাৰ কাৰণে আপোনাৰ চাকৰিটো গ'ল তোমাক মোৰ চাকৰি গ'ল বুলি কোনে ক'লে আপুনিয়ে দেখোন ক'লে কেতিয়া ক'লো পুৰা কথাটো শুনি বাতো পুৰা কথা ক'ব তো মানে কি হ'ল আমাৰ অফিচটো শ্বিফ্ট হ'ল
এটা বেলেগ জায়গার অফিসটো হব বুঝিলা অ বুঝিলো ও দুপৰিয়া আপোনাৰ কাৰণে ভাত ৰন্ধা নাই নহয় হব দিয়া কৰোবাত বাহিৰতে গৈ খাই আহি এ হব ইমান চেণ্টি দিব নালাগে আপোনাক মই বুজি নাপাওঁ আপুনিহে মোক বুজি নাপায় কি কথা কোৱাহে মই তোমাক বুজি নাপাওঁ তুমি সুবিধা নিদিয়াৰ কাৰণেহে নহলে অসভ্যালি আৰম্ভ কৰিব নালাগে যাওক ইয়াৰ পৰা এতিয়া ঠিক আছে এতিয়া যাওঁ পুনৰ নিশা বেডৰুমত লগ পোৱাৰ আশাৰে আজিলৈ নমস্কাৰ এই মানুহটোৰ লগত যে মই ইমান দিন কেনেকে কটালো মই নিজে ভাবি নাপাওঁ অৱশ্যে আনন্দতে আছো প্ৰব্লেম একো হোৱা নাই মই ভাবোঁ আগলৈকো হ'ব নালাগে অকণমান মাত দিবচোন অকণমান কিয় পুৰা পুৰি সুধক কওকচোন এইখিনিত হেমন্ত কাকতি ঘৰ আছে বুলি শুনিছিলো থাকে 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 পিছে কিয় বা সুধিলা মানে তেখেতৰ ভাড়া ঘৰ আছে বুলি শুনিছিলো ঘৰটো আছে আছে কিন্তু কিন্তু কৈ ৰৈ দিলে যে ঘৰটো কিবা সুবিধাজনক নহয় নেকি ভাল ঘৰ ভাল ঘৰ থাকিব পাৰিবা অনুগ্ৰহ কৰি কওকচোন শুনক কাকতি মানুহজন বৰ ভাল মানুহ নহয় বৰ ভাল মানুহ নহয় মানে কেনেকুৱা অসভ্য অভদ্ৰ যাকে তাকে যি পায় তাকে কৈ দিয়ে কথাৰ কোনো লাং বাং নাই মুখখন বৰ লেতেৰা আপুনি থাকিব নোৱাৰিব কিন্তু মই শুনাত মানুহজন বোলে বৰ ভাল শুনাততো আপুনি বহুত কথাই শুনিব সেই ঘৰটো দেখিছে এইটো ঘৰ তাত আগতে এজন DFO আছিলে প্ৰথমে মাটি টুকুৰা কিনি খেৰি ঘৰ এটা বনাই আছিল লাহে লাহে টিঙৰ ঘৰ হ'ল তাৰপিছত পকাৰ ঘৰ হ'ল এতিয়া সেই প্ৰকাণ্ড দালান এইটো অঞ্চলৰ যিমান বিহু পূজা ঈদ মেহফিল হয় চবতে তেওঁ মুক্ত হস্তে দান কৰে আমি ভাবিলো মানুহজন সঁচাকৈয়ে ভাল মানুহ আজি চাৰিদিনমান হ'ল বালিৰ গাড়ীৰ পৰা ঘোচ লওঁতে হাতে লোতে ধৰা পৰিল এতিয়া বাপেকে জেল ঘৰৰ বিচনাৰ তলত টকাই টকা হাতীৰ দাঁত কত কি যে ওলাল সেইকাৰণে কৈছো শুনা কথাত গুৰুত্ব নিদিব এতিয়া মোৰ বিপদেই হ'ল আপোনাৰ ঘৰত এক্সট্ৰা ৰুম হ'ব নেকি মোৰ ঘৰত হে আছে পিছে আজি বহু বছৰ ধৰি ফেটিখা পেডালে কুণ্ডলি পকাই বহি আছে ফেনাইল দি খেদি দিব নোৱাৰে নেকি ভাল কৈছে ফেনাইল ফেনাইল বাদ দিয়ক এটম বম মাৰিলেও আপুনি সেইডাল ফেটিখাপক ঘৰৰ পৰা বাহিৰ কৰিব নোৱাৰে কিন্তু এটা কথা মোৰ সৰু খুৰাই হেমন্ত কাকতিৰ বিষয়ে যিখিনি কথা ক'লে আপুনি তাৰ সম্পূৰ্ণ বিপৰীত কৈছে আপোনাৰ সৰু খুৰাই হেমন্ত কাকতিৰ বিষয়ে কিডাল জানে হেমন্ত কাকতি আৰু মোৰ সৰু খুৰা একেলগে পঢ়িছিল অকল পঢ়াই নহয় দুয়ো ভাল বন্ধু আছিল এতিয়া যোগাযোগ নাই কাৰণেহে গতিকে আচলতে তোমাৰ সৰু খুৰাই কাকতিৰ বিষয়ে যিখিনি কথা ক'লে সেইখিনিয়ে সঁচা কথা মানে কথাটো কি জানা মই কাকতিৰ অন্তৰংগ বন্ধু মই কাকতিৰ বিষয়ে কাকতিয়ে মানে মোৰ বিষয়ে এইবোৰ কথা কৈ আৰু ধেমালি কৰিয়েই থাকোঁ ব'লক মই আপোনাক কাকতিৰ ঘৰটো দেখুৱাই দিওঁ এটা কথা নহয় মই যে কাকতিৰ বিষয়ে এইবোৰ কথা আপোনাৰ আগত ক'লোঁ আপুনি কিন্তু কাকতিক নক'ব দেই নাই নাই নকওঁ নকওঁ ব'লক আপোনাৰ সৰু সুৰাৰ শপত কিন্তু ঠিক আছে ব'লক ব'লক কেতিয়াৰ পৰা আহিম বুলি ভাবিছা আকৌ কেতিয়াকৈ লগ পাম বস্তু বাহিনী বেছিকৈ অনা নাই যিখিনি লাগতিয়াল বেগটোতে লৈ আহিছো বৰ বুদ্ধিমতী ছোৱালী দেই লগ পাই বৰ ভাল লাগে হাত চাতবিলাক চম্ভালক আৰু এই প্ৰশংসাৰ বাকচটো বন্ধ কৰক বুজিল নাই বহুত হৈছে বৰণীয়ে গম পালে নহয় মানে মই মানে মানে ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়াইছে ছুপাৰ ভেচমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেচমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিভেজো কিসমিস পেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড কড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফতং সে ফুর চকি অর নথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস্টিজ প্রেসার কুকার এয়ারটেল ইন
India's first open network. Himalaya Moisturizing Aloe Vera Face Wash. Big Bazaar. Muthut Finance. TVS Apache RTR. Everyday Masala Fusion. Sunfresh Dairy Whitener. Amrita International Institute of Hotel Management. Cycle Pure Agarbatti. Chevrolet Beat. Aru Nihar Jasmine. Okay, hey, Boradeo. Puri para hathor para. Kena koi nistal palle. বাহিৰলৈ আহিবলৈ পাৰ্মিশ্যন দিছে সেইবোৰ কথা পিছত পাতিম দিয়ক হে এই খেতক ভাড়া ঘৰ এটা লাগে সেইকাৰণে লৈ আহিছোঁ আচ্ছা এই 10 টকা দিব 10 টকা কিয় কিয় আপুনি ভাড়া ঘৰত দালালিত জেলো লগা নাই দালালকতো পইচা দিয়ে গতিকে দালাল কিনো দালাল দালাল কৈ থাকে হে মানৱীয়তাৰ আহ্বানত এইকণ সহায় কৰিছোঁ আৰু মানৱীয়তাৰ আহ্বানত সেই বিষয়ে আমি কেতিয়াবা সবিশেষ পিছত পাতিম মানৱীয়তাৰ আহ্বান আহ্বান আহ্বানটো থক অঁ থক তুমি কোন নমস্কাৰ মোৰ নাম পমি বৰা কি কৰা মই সৰুৰ পৰা এফ এম ৰেডিঅ'ৰ আৰ্জাৰ হোৱাৰ বহুত মন আছিল গতিকে ইয়াত দুমহীয়া ৱৰ্কশ্বপ এটা দিছে মই তাতে জইন কৰিছোঁ আচ্ছা কিন্তু মই জনাত আৰ্জে মানে ৰেডিঅ' জকিবিলাকে খুব ফাষ্ট কথা কয় কিন্তু তোমাৰটো হয় মোৰ কথা কওঁতে খুখুজাটো লাগে সেইবোৰ দূৰ কৰিবৰ কাৰণে মই ইয়াত ৱৰ্কশ্বপটো জইন কৰিছোঁ অঁ আৰু এটা কথা আপুনি মোৰ সৰু খুৰাক চিনি পাবই হয়তো সৰু খুৰা মানে কোন শদিয়াৰ ৰমেন হাজৰিকা আপোনাৰ লগত একেলগে পঢ়িছিল আচ্ছা কলেজত একেলগে পঢ়িছিল হা হা ৰমেন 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 আৰা কি একেলগে পঢ়িছিল হে আমি দুইটা বুজুম ফ্ৰেণ্ড আছিলোঁ হেৰি বুজিছে তাৰ হোষ্টেলৰ ৰুমত কিমান ৰাতি কটাইছোঁ কিমান প্ৰিং দিছোঁ আৰু সি বৰ সুন্দৰ এক্টৰ আছিল বুজিছে সুন্দৰ এক্টৰ ৰাতি ৰাতি সি আমাৰ আগত অভিনয় কৰি দেখুৱাই আমি প্ৰিং দি পেলাই চাই থাকোঁ কি অসুধা কেনেকুৱা আছে কেনেকুৱা আছে আমিতো আৰু অভিনয়ৰ বিষয়ে মাথা মুণ্ড একো নাজানো এনেই ভাল হৈছে বুলি কৈ দিওঁ তাৰ কি ফূৰ্তি বুজিছেনে নাই অৰে অসমৰ বিভিন্ন জেগাত সি বেষ্ট এক্টৰ পাইছিল বুজিছেনে নাই অহ সেই কলেজীয়া দিনবোৰ বাৰু সি এতিয়াও অভিনয় কৰি আছেনে নাই খুৰা এতিয়া ডক্টৰ লণ্ডনত থাকে আচ্ছা জীৱনটো যে কি এক্টৰ গুচি ডাক্তৰ হ'ল বাৰু এতিয়া কথা হ'ল তোমাক এটা ৰুম লাগে হয় বুজিছে ছোৱালীজনীৰ বৰ অসুবিধা হৈছে ঠিক আছে দিলো বৰ সকাহ পালো দেই কেতিয়াৰ পৰা আহিম বুলি ভাবিছা অঁ আকৌ কেতিয়াকৈ লগ পাম বস্তু বাহিনী বেছিকৈ অনা নাই যিখিনি লাগতিয়াল এই বেগটোতে লৈ আহিছো বৰ বুদ্ধিমতী ছোৱালী দেই লগ পাই বৰ ভাল লাগিছে বৰাদেউ হাত চাতবিলাক চম্ভালক আৰু এই প্ৰশংসাৰ বাকচটো বন্ধ কৰক বুজিল নাই বহুত হৈছে বৰণীয়ে গম পালে নহয় মানে মই মানে মানে মই মই মানে মই মানে কৰি থাকিব নালাগে বৈজ্যতাৰ হাত দি ঠিক আছে পমি তুমি এটা কাম কৰা এই চিৰিৰ কাষতে ৰুম এটা খালী হৈ আছে তাতে সদ্যহতে সোমোৱা বাকী কিবা লাগিলে মোৰ পৰিবাৰে কৰি দিব যোৱা ঠিক আছে আজি দুপৰীয়া পাইছো যেতিয়া ফালি দিওঁ বুলি ভাবিছো বুঝিছা নাভাবিব একদম নাভাবিব আপোনাৰ এতিয়া বয়স হৈছে আজিৰ পৰা মাংস কমাই খাওক ঠিক কৈছা তুমি আজিৰ পৰা মই 3 পোৱাতকৈ বেছি মাংস নাখাওঁ বৰাদেউ আপুনি ইমান লুতুৰা কিয় হে হা আৰু এই মানৱীয়তা কি এইটো আহ্বান মানৱীয়তাৰ আহ্বান এই বস্তুটো মোক অলপ বুজাই দিয়কচোন আপুনিতো মোক মোৰ পৰিবাৰৰ হাতত ফচাই থৈ গুচি আহিল তাৰপিছত তেওঁ মোক জোৰ জবৰদস্তি শাহুৰ ওচৰলৈ নি ক্ষমা খোজাই লৈ আহিল হেৰি শাহুৰ লগত লাগি আহিল বঢ়িয়া তাৰপিছত সেই একে খোপাই কাম কাপোৰ ধোৱা ভাত বনোৱা বুজিছে একেলগে ভাত খাই আছিলো হঠাৎতো শাহুৰ ডিমাণ্ড পদিনাৰ চাটনি খাব কি কৰিব আৰু সেই আধা ভাত খোৱাতে মোক বজাৰলৈ পঠাই দিলে সেই বজাৰলৈ যাওঁতে তেখেতক লগ পালোঁ তাৰপিছতেই আৰু আচ্ছা বুজি পালো পদিনাৰ শাক আনিবলৈ যাওঁতে সময়ৰ আহ্বানত উঠি অহা সেই ছোৱালীগৰাকীক পালে আৰু পাই মোৰ ওচৰলৈ হয় আচ্ছা কিন্তু আপোনাৰ শাহুৱে যে পদিনাৰ চাটনি খাবলৈ ৰৈ আছে সেইটো মনত আছে নাই বাদ দিয়ক হে শাহু বুঢ়ী হে এই মানৱীয়তাৰ আহ্বানত সেই শাহু বুঢ়ী কোন কুত্তা
ধৰক ধৰক হেল্ল' অঁ মই বজাৰ শুনাচোন শুনা কি হ'ল জানানে আজি অঁ অঁ শাকৰ বেপাৰীবিলাকে বোলে হৰতাল দিছোঁ পদিনা বিচাৰিয়ে পোৱা নাই অঁ অঁ মানে কি জানা হাইব্ৰিড শাকৰ বেপাৰীয়ে শাকৰ মাজত বহুতো হাবি জংঘল সোমোৱাই দিয়ে অঁ গতিকে লোকেল শাকৰ বেপাৰীয়ে আজি স্থানীয় বন্ধ দিছে পামগৈ আৰু ঘৰ এই পাইছোঁহি আৰু কি হাৰাম জাতি শাহুৱে এটা কাম কৰা নহ'লে এই মৰম লগা শাহুক আজি আচাৰেৰে ভাত খাব দিয়া কি ক'লা গোটেই আচাৰত ভেঁকুৰে ধৰিছে হেৰা ভেঁকুৰৰ ইমান সাহস তোমাৰ মাৰাই বনোৱা আচাৰত ভেঁকুৰে ধৰে অঁ অঁ অৱশ্যে মোৰেই ভুল অঁ ঠিকেই কৈছা অঁ ময়ে চাগে কেতিয়াবা ভিজা চামুচ তোমাৰ মাৰাই বনোৱা আচাৰৰ বটলত ভৰাই দিছিলোঁ অঁ এ চাগে নহয় হয়েই অঁ মই গৈ আছোঁ ৰ'ব অঁ হ'ব দিয়া হ'ব দিয়া বাৰু কাকুতি এই শাহুবোৰ কিয় এনেকুৱা হয় হে একচুৱেলি সকলো শাহু তেনেকুৱা নহয় অঁ আৰু নাম্বাৰ টু বহুত মানুহে জীৱনত বহুত কিবা কিবি কৰিম বুলি ভাবে সময়ত সেইবোৰ কেতিয়াবা হৈ নুঠে তেতিয়া তেওঁলোকে নিজৰ সন্তানে সেইটো কৰাটো বিচাৰে বা সেইটো সন্তানে কৰিবলৈ যাওঁতে যিবিলাক অসুবিধা হ'ব যিবিলাক সুবিধা হ'ব সেইবিলাকৰ প্ৰতি সজাগ কৰি ৰাখে কথাটো হ'ল কেনেকুৱা ধৰণৰ এ বাদ দিয়ক ডিপ্ল'মেটিকলি চলি যাওক যে নাই জীৱনটোতো চলি থকাৰে নাম নে কি হা দিয়া মাংস ঠিকছে ফালি দিওঁ জুনু মই আৰু মোনে খাব নালাগে এ নহয় হে সাধাৰণতে হয় কি দুপৰীয়া অফিচত চাহ চিংৰা নহ'লে চাহ পেটিছ চপ এইবিলাক খাওঁ আজি দুপৰীয়া পাইছো যেতিয়া ফালি দিওঁ বুলি ভাবিছো নাভাবিব একদম নাভাবিব আপোনাৰ এতিয়া বয়স হৈছে আজিৰ পৰা মাংস কমাই খাওক ঠিক কৈছা তুমি আজিৰ পৰা মই তিনি পোৱাতকৈ বেছি মাংস নাখাওঁ 250 200 150 তাতকৈ কমাই আৰু খাব নোৱাৰি দেই বেয়া নাপাবা বাপৰে তুমি তামাম গধুৰ দে মোৰ কঁকাল বিষাই গৈছে অ দেউতা মই এটা কথা ভাবিছো বুইছা নাভাবিবি কিয় ৰেপিড ফায়াৰ কুৱেশ্যন সোধা হ'ল এই তিনিটা কিয়ৰ এটাই উত্তৰ ই যি কামতে হাত দিয়ে সেইটোৱে ফ্লপ হয় দেখিলা কথাটো শুনিতো লোৱা এই বাপেৰ কথা বাদ দে তই কি ভাবিছ সেইটো ক এই যে দিনটো পুলুং পালাংকে ঘূৰি ফুৰে তাইক কোনোবা স্কুল এখনত নাম লগাই দিব নোৱাৰিনে তই কেনেকুৱা কথা ভাবিছ ভাই একদম মোৰ আজি তোক ল'ৰা হিচাপে পাই গৰ্বিত অনুভৱ কৰিছো দেখিলে দেখিলে তাৰ কথা হা উচ্চ চিন্তাধাৰাৰ মাতৃৰ উচ্চ চিন্তাধাৰাৰ পুত্ৰ হা মানুহৰ জীৱনত শিক্ষাৰ কিমান মূল্য আছে সেই কথা সি আকৌ প্ৰতিপন্ন কৰিলে আজি হা ল বাছা গোটেই মাংসখিনি মই তোক পুৰস্কাৰ হিচাপে দিছো ধন্যবাদ লোৱা বিৱৰণ
শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ ডয়েল। আগবঢ়ালে সুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিবেল চো কিচমিচ পেলেটেলো অটল অটো গুড নাইট ফাস্টগার্ড কড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর চকি অর নথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেসটিজ প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট সাইকেল পিওর আগরবাতি সেভরোলেট বিট আৰু নিহাৰ জেসমিন।